পৰিলম লক্ষীমপুৰত প্ৰদান বৰুৱাৰ জয়লাভ কিন্তু আনুষ্ঠানিক ঘোষণা বাকী আছে আমি কিছু সময় পিছতে স্ক্ৰীনত হে লৈ আহি আছো প্ৰদান বৰুৱাই জয়লাভ কৰিছে লক্ষীমপুৰত প্ৰদান বৰুৱাই প্ৰায় উদয়শংকৰ হাজৰিকা তেওঁ নিকটৱৰ্তী যিগৰাকী প্ৰতিদ্বন্দ্বী নিকটম প্ৰতিদ্বন্দ্বীগৰাকীক তেওঁ 165,164 ভোট অগ্ৰগতি লৈ লক্ষীমপুৰত প্ৰদান বৰুৱা জয়যুক্ত হৈছে প্ৰদান বৰুৱাই জয়লাভ কৰিছে অৰ্থাৎ প্ৰায় 165,000 ভোটত জয়যুক্ত হৈছে প্ৰদান বৰুৱা আকৌ এবাৰ সংসদৰ মজিয়ালৈ যাবলৈ সাজু হৈছে প্ৰদান বৰুৱা জয়লাভ কৰিছে প্ৰথমটো খবৰ ডিব্ৰুগড়ৰ পৰা আৰু তাৰ পিছত লক্ষীমপুৰত সৰ্বানন্দ সোণোৱালৰ জয়লাভ লক্ষীমপুৰৰ প্ৰদান বৰুৱাৰ জয়লাভ 165,174 ভোটত জয়যুক্ত হৈছে প্ৰদান বৰুৱা লক্ষীমপুৰত প্ৰদান বৰুৱাৰ জয়লাভ আৰু ইফালে আৰু খুব আকৰ্ষণীয় হৈ থকা কৰিমগঞ্জৰো আমি সেইটো আপডেট লৈ আহি আছো ডিব্ৰুগড়ত জয়লাভ কৰিছে আৰু যোৰহাটত কংগ্ৰেছে এই মুহূৰ্তত হাঁহিমুখে উদযাপন কৰি আছে ধুবুৰীৰ ফলাফল সামগ্ৰিকৰূপে ধুবুৰীৰ ফলাফল আহিব আৰু কিছু সময় আছে বাকী প্ৰায় ভোটৰ ব্যৱধান 4,00,000ৰ ওপৰ হৈছেগৈ যোৰহাটৰ দৃশ্য পুনৰবাৰ আমি যোৰহাটৰ সতীৰ্থ সৈতে সংযুক্ত হ'ম গীতাশ্ৰী মই যিহেতু প্ৰতিক্ৰিয়া লৈ আছো মই বিভিন্নজন আছে যথেষ্ট পূৰ্বতে তেওঁলোক প্ৰবল আত্মবিশ্বাসী আছিল আপোনাৰ ওচৰত অকণমান আগলৈ আহিলে সুবিধা হ'ব কি ক'ব আৰু মাত্ৰ কেইটামান ৰাউণ্ড বাকী আছে আৰু ইতিমধ্যে এটা ফলাফলৰ এখন ছবি ওলাইছে কি ক'ব ইতিমধ্যে গৌৰৱ গগৈ আমাৰ যোৰহাট সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিব লাগে বুলি প্ৰথম দাবী কৰা মানুহ আমিয়ে আছিলোঁ আৰু তেওঁ যে বিপুল ভোটত জয়ী হ'ব সেই কথা আমি মানে দৃঢ়তাৰে আছিলোঁ আৰু আজি আমি দৃঢ়তাৰে ওলাই আহিছোঁ তেওঁ বিজয় হ'ব বুলি নিশ্চিত হৈ নিশ্চয়কৈ দৃঢ়তাৰে সকলো ওলাই আহিছে গীতাশ্ৰী কিন্তু আমি আৰু কিছু সময় পিছতে যিহেতু গৌৰৱ গগৈ আহি এই স্থানত উপস্থিত হ'ব আৰু তেওঁৰ আমাৰ আচলতে শেষ মুহূৰ্তৰ যি প্ৰতিক্ৰিয়া সেই প্ৰতিক্ৰিয়া তেওঁৰ পৰা আমি আগবঢ়াম পোনপটীয়াভাৱে দেখুৱাম আৰু এই মুহূৰ্তত যদি চাওঁ কেৱল মাত্ৰ সকলো প্ৰতিজন সমৰ্থকে ওলাই আহিছে ওলাই আহি ডেকাসকলে এনেধৰণে ঢোলে ডগৰে নাচি বাগি সকলোৱে আনন্দ স্ফূৰ্তি কৰিছে আৰু সকলোৰে মুখত এটাই কথা যে গৌৰৱ গগৈ জয়ী হোৱাটো নিশ্চিত আছিল আৰু এয়া কেৱল মাত্ৰ গৌৰৱ গগৈ জয় নহয় এয়া অসমবাসী জয় বুলি তেওঁলোকে বহুত বিভিন্নজনে মত পোষণ কৰিছে আৰু আমি এটা কথা উল্লেখ কৰিব লাগিব যে প্ৰতিটো সমষ্টিতে বিশেষত্ব থাওৰা মাহমৰা আৰু সোণাৰী সমষ্টিত বিশেষকৈ আমি সকলোৰে এটা চৰ্চা আছিলে যে তপন গগৈ এইকেইটা সমষ্টিতে বিপুল ভোটত তেওঁ অগ্ৰগতি লাভ কৰিব কিন্তু তাৰ বিপৰীত এখন ছবি দেখিবলৈ পোৱা গ'ল আৰু লগতে কেৱল মাত্ৰ সন্মান ৰক্ষা কৰিছে বুলি ক'লে যদি কওঁ আমি কেৱল মাত্ৰ মাজুলী সমষ্টিৰ যি পৰিৱেশ মাজুলী সমষ্টিতে তপন কুমাৰ গগৈ জয়ী সাব্যস্ত হ'ল জয়ী হ'ল আপুনি দৃশ্য আমাক দেখুৱাই গৈ চাব কি চলিহা যোৰহাট কি ধৰণে আপোনাৰ কেনেকৈ আপুনি বিশ্লেষণ কৰিব যোৰহাট যোৰহাটটো মই ক'লোঁ যে